Xapunor Thikona Bisari, Hohojuk Kurise, Maithan TMT 600, Nirmanor Mandondo, Aru, Trans, Get Them Talking, Aru, Hawkins Pressure Cooker, Aru, Campus of Vakt Hai Hamara. মানুহবোৰৰ কিছুমান সপোন থাকে। মইনাৰো ঠিক তেনেদৰে পূজাত এটা ঘড়ী পিন্ধিবলৈ বৰ চখ আছিল। বেচেৰাই বাটতে হেৰাই পোৱা ঘড়ী এটা পিন্ধোতেই এগৰাকী আকৌ তাকেই চোৰ সজালে। দুখীয়া মানুহৰ সপোন দেখাৰ অধিকাৰ কোনো আধুনিক সমাজে কাঢ়ি ল'ব খোজে। হেৱালি, ঘৰতে আছা? আছো বাইদেউ, আহো বহকচোন বাইদেউ। তোমাৰ ল'ৰাটোক চুৰ কৰিবলৈ শিকাইছা নেকি? এইবোৰ আপুনি কি কথা কৈছে বাইদেউ? সি এটা চুৰ। কি কি মানে? সি মোৰ ল'ৰাটোৰ ঘড়ীটো চুৰ কৰিছে। বাইদেউ, আপুনি ইয়াক মিছাতে কিয় চুৰ বুলি কৈছে? চুৰক চুৰ বুলি নকয়, কি বুলি ক'ব লাগে? সি মোৰ ল'ৰাৰ ঘড়ীটো চুৰ কৰিছে। কালি আবেলিৰ পৰা মোৰ ল'ৰাটোৰ ঘড়ীটো নাই। তা সুধোঁতে ক'লে হেৰাল বুলি। আজি যেতিয়া তোমাৰ ল'ৰাটোৱে স্কুলত ঘড়ীটো পিন্ধি গৈছে, গম পাই গ'লোঁ যে সিয়ে ল'ৰাটোৰ ঘড়ীটো চুৰ কৰিছে। ৰিমলি, কি ঘড়ী পিন্ধিছে? নাই পিন্ধা মা। ভালে ভালে ক, নহ'লে ইয়াক আজি মই ৰাস্তাত পৰি থকা পাইছিল মা। মোৰ ল'ৰাই ৰাস্তাত কিয় পেলাবহে ঘড়ীটো? চুৰ কৰিছে ইহঁতে। চি, বৰ লাজ পালো দেই হেৱালি, তুমি এইহে শিক্ষা দিছা নেকি ইহঁতক? মইনা, ক'ত থৈছ ঘড়ীটো? বেগত আছে মা। লৈ আজা। এইফালা সাংঘাতিক চুৰ। বাপৰে, ইমান সৰুৰ পৰা চুৰ কৰিবলৈ শিকিছনে? তই ঘড়ীটো ক'ত পাইছিলি? ৰাস্তাত পাইছিলো মা। তোক সোধা নাই মই। মইনা, স্কুলৰ ওচৰত ৰাস্তাত পৰি আছিলে। ৰাস্তাত পৰি আছিলে হা? বান্ধি লৈ পিটিব লাগে এইবোৰক। মোৰ সন্তান হোৱা হলে গছকি গছকি পিটিলোহেঁতেন। আজি পা কৰিবি, আজি পা এনেকুৱা কৰিবি তই হা? Thank you.
ভাগ্য ভাল মই যে পুলিশক খবর নিদিল। সপোন আর আশা আছে বাবেই তো আমি জিয়াই আছো, কিন্তু যেটা সপোনবুরে শেষ হয়ে যায় তেতিয়া। গাড়ি আগত তেনেকে পড়ে নেকি? মন অবসর আজি মরিলেন তাকে আমি নোহা হলে তো সর্বনাশাই হল। লোন নাপালে কোনোবাই সুইসাইড করে নেকি? তাকে তো লোন মারিব নোয়াইলে সুইসাইড করে, এওর আকো এনে উৎপাত লাগিছে। এই নহয় কথাটো কইছো আর হব, প্রাইভেট জব মই করিব নোয়ারো, মা দেউতা দুইজনেই অসুখিয়া, ঘরখন এরি মই বাহিরত বেশি সময় থাকিবও নোয়ারো, আর সরকারি চাকরিটো মই আশাই নকরো। কোয়ালিফিকেশন কিমান তোমার? ইকোনমিক্সত অনার্স লই মই বিএ পাস করেছিলাম, চাকরির ইন্টারভিউ দি ভাগরি পড়ি শেষত ব্যবসায় চিন্তা করলো, কিন্তু তাতো মই সফল হব নোৱাৰিলো। এতিয়া আর আত্মহত্যার বাহিরে আর কোনো রাস্তাই বাকি না থাকিল মোর। তুমি আত্মহত্যা করলে তোমার অসুখিয়া মা দেউতার কি হব সেইটো কথা ভাবি চাইছানে? না জানো, মই সাগে আর তেওঁলোকৰ আগত মুখ খুলিয়াব নোৱাৰিম, একোতে এস্টাবলিশে হব নোৱাৰিলো মই। আমার অঞ্চলটোত হার্ডওয়ার দোকান নাই আর মানুষবোৰে এতিয়া ঘর বনাবলৈ আরম্ভ করেছে, ভাবিছিল মই হার্ডওয়ার দোকানখন দিলে আর মানুষবোৰ চহৰলৈ আহিব নালাগে আর মোৰ ব্যবসায়টো ভালদরে চলিব, কিন্তু সেই আশা কোনো। ইফালে আকৌ গোলাপৰ দেউতাকে সৰ্বশিক্ষাত চাকৰি কৰা নিজৰ পুতেকক বিচাৰি গুৱাহাটীলৈ আহিলে। মাকে বৰ আশাৰে নিজৰ হেঁপাহবোৰ টোপোলা বান্ধি দি পঠিয়াইছিল। হেল্ল' ঐ, ক'ত তোৰ সৰ্বশিক্ষা অফিচটো? অঁ, আপুনি আহিছে নেকি? অঁ, মই বোলো খবৰ নিদিয়াকৈ গ'লে তোৰ আনন্দত সীমা নোহোৱা হ'ব। ভাল কৰিলে, ক'ত আছে আপুনি এতিয়া? মই এই চাহ দোকান এখনত ৰৈ তোলে ফোন কৰি আছো। হেল্ল' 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 শুনিছনে নাই? ঐ মাৰে তোৰ কাৰণে খোৱা বস্তু জা জলপান অলপ দি পঠিয়াইছে। আপুনি এটা কাম কৰক, এই চিধাই গৈ বাওঁফালে ঘূৰি দিয়ক। ঠিক আছে, তেনেহলে আপোনালোকে এফ ডি একাউণ্ট এটা খুলি পইচাখিনি কেশ কাউণ্টাৰত জমা কৰি দিব। এফ ডি চাৰ্টিফিকেট একেবাৰে লৈ যাব পাৰিব। থেংক ইউ মেম, ৱেলকাম। আহোঁ আহোঁ। থেংক ইউ। সমস্যাবোৰ আপোন আপুনি সমাধা হৈ গ'লে মনটো বৰ ভাল লাগে। ভাল কামৰ ফল সদায় ভাল হয়, আপুনি যদি কাৰোবাৰ ভাল কৰিছে আপোনাৰ ভাল হোৱাটো খাটাং। ছাৰ সৰ্বনাশ, হা দেখ তেৰি সৰ্বশিক্ষা। সৰ্বশিক্ষা? দেউতা আহিছে গাঁৱৰ পৰা, এইটো সৰ্বশিক্ষাৰ অফিচ। সৰ্বশিক্ষা অফিচ? এইটো কিনালে দিয়া, সেইটো টাইটকে দিয়া। এই কামৰ সময়ত ফোনটো বাজে চাচোন। দেউতা আহিলে চাগে। হেল্ল' হেল্ল' অঁ, মই বিল্ডিংটো পালোহি, তই ক'ত আছ? মই ওপৰত। ক'ত মানে? তই ওপৰত কি কৰি আছ? বেনাৰ লগা আছে। ই নাই, বেমাৰ লগা আছো বুলি কৈছে। ধূলি মাকতি বেছি যে চৰ্দি জ্বৰ। আপুনি আহিব বুলি গম পাই মানে চাফ চিকুণ কৰি আছো আৰু। খুব ভাল পায় আপোনাক। এওঁ কি কৰি আছে? মই এওঁ ছিকিউৰিটি গাৰ্ড, মই য'তে যাওঁ য'তে উঠো এওঁ মোৰ
পিছে পিছে হে দেউতা নমস্কাৰ অ নমস্কাৰ নমস্কাৰ হ'ব হ'ব মই আহিলো বুপাই নাম নাম অ নামক নাম সৰ্বশিক্ষা অভিযান মিছন মুখ্য কাৰ্যালয় ধুনীয়া আছে অ ভাল হৈছে আহা বল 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 সিধা নহয় কোন বেকাকে যাওঁ মাৰৰ মৰম তুলৈ কিমান তই নাজানো জানো মই কৈছো বোলো সিনো এইবোৰ ক'ত খাব নাই তাই নেমানে জোৰ কৰি এইবোৰ তুলৈ দি পঠিয়াইছে এটাই ল'ৰা যে মাকৰ সেইকাৰণে তাৰ কাৰণে মৰম বেছি নে কি কয় ছাৰ তাকে পুতেকৰ মনৰ কথা মাকে সকলোবোৰ জানে এৰা মইহে আজিলৈকে তাক বুজি নাপালো আজি তোৰ উন্নতি দেখি মোৰ বৰ ভাল লাগিছে অ বোপাই এনেকৈ সৎপথত থাকি দেশৰ হকে কাম কৰি যা আপোনাৰ আশীৰ্বাদ পালে নিশ্চয় পাৰিব দেউতা হেৰা মই দেৰি নকৰো নেকি তই হেৰি কৰিবি অ মাৰে তোক ভালকৈ ক'বলৈ দিছে এয়া মিঠৈ লাড়ু আৰু এয়া তিলৰ লাড়ু চাহৰ লগত খাবি এওঁলোককো দিবি আৰু এয়া পিঠাগুড়ি ৰাতিপুৱা অফিচলৈ আহোঁতে খাই আহিবি লগতে লগতে অলপ কোমল চাউলো দি পঠিয়াইছে নোখোৱাকৈ থৈ নিদিবি আকৌ বোপায়ো এইবোৰ মাৰে বৰ আশাৰে দি পঠিয়াইছে সপোনৰে ঠিকনা বিচাৰি সপোনৰে ঠিকনা বিচাৰি সপোনৰে ঠিকনা বিচাৰি সপোনৰে ঠিকনা বিচাৰি কোম্পানীৰ বাবে মই এটা ৱেবছাইট ডিজাইন কৰিলোঁ সকলোৱে খুব ভাল পালে সপোন ছাৰ গোলাপ ছাৰক কৈছিলা ইয়েছ মেম ছ' গাইজ আজি আমাৰ কাৰণে এটা ভাল খবৰ আছে ইমান দিনে মই এটা কামত ব্যস্ত হৈ আছিলোঁ আৰু সেই কামটোত আজি ছাকচেছ হৈছোঁ মই আমাৰ কোম্পানীটোৰ এটা ৱেবছাইট খুলিছোঁ আৰু তাৰ ৱেব পেজৰ কাম আজি কমপ্লিট হৈছে বঢ়িয়া আৰু আজি আমাৰ ৱেবছাইটটো প্ৰথম ৱেব পেজটো আমাৰ ছাৰে খুলিব ছাৰ প্লিজ থেংক ইউ মোৰ প্ৰতি সপোন ছাৰৰ ভালপোৱাও লাহে লাহে বাঢ়ি আহিবলৈ ধৰিছে সপোন কৈ নিদিয়া কিয় কি হ'ব হ'ব মোৰ পৰা লুকুৱাব নালাগে মই সকলো গম পাইছোঁ মানে মানে আৰু কি কুঁৱলীৰ কথা কৈছোঁ ছোৱালীজনী সঁচাই খুব ভাল ছোৱালী জানা তোমাৰ লগত কিন্তু বেষ্ট মিলিব বাইদেউ আপুনি যে আৰু কিনো কথাবোৰ কৈ থাকে নহয় হ'ব সঁচা ভালপোৱা আৰু ৰাতিপুৱাৰ বেলিটোক জানো কোনোবাই ঢাকি ৰাখিব পাৰে তোমাৰ চকুত তাই পুতি থকা সঁচা ভালপোৱাবোৰ মই ধৰিব পাৰিছোঁ হপুন আহা
কোৱা ছাৰ, চাৰে দহটা বজাত কুঁৱলী মেমে কনফাৰেঞ্চ ৰুমত মিটিং দিছে, তেওঁ কিবা কামত বিজি আছে, সেইকাৰণে সকলোকে মোক ক'বলৈ দিছে। হ'ব দিয়া, মই থাকিম। ঠিক আছে ছাৰ, মই 20খনমান ফটো ছিলেক্ট কৰি দিছোঁ, আপুনি মোক মেইল কৰি দিব। এটা কাম কৰোঁ নহ'লে, মই ফোল্ডাৰ এটাকে বনাই দিওঁ। অ'কে। আচ্ছা কুঁৱলী, কওক, তুমি ভগৱান বিশ্বাস কৰানে? কৰোঁ, কিন্তু ভগৱানৰ অস্তিত্বক বিচাৰি হাবাথুৰি খাই মই বেয়া পাওঁ। তেওঁৰ প্ৰতি যি বিশ্বাস আছে সেয়া মনতে দৃঢ় হৈ আছে, গতিকে তেওঁক বাহিৰত ক'ৰবাত বিচাৰিব লাগিব বুলি মই নাভাবোঁ। ঠিকেই কৈছা, আচলতে বিশ্বাসেই হৈছে একমাত্ৰ শক্তি যিয়ে আমাক সপোনবোৰৰ লগত জীয়াই থকাৰ প্ৰেৰণা দিয়ে। বিশ্বাসৰ অবিহনে জীৱনটো জীয়াই থকাৰ একো মূল্যই নাথাকে। ঠিকেই কৈছে, যিকোনো এটা সম্পৰ্কটো বিশ্বাসেই জন্ম দিয়ে, আৰু বিশ্বাস দৃঢ় হ'লে সেই সম্পৰ্কটো গভীৰ হৈ পৰে। আনফালে আকৌ ডুবাইৰ পুঁজিপতি এজনৰ একমাত্ৰ কন্যা প্ৰিয়ংকা শৰ্মাই আকৃষ্ট হৈছে আমাৰ নৰ্থ ইষ্টত ইনভেষ্ট কৰিবলৈ। Okay, I am not a child. Exactly, you are not a child. Ab badi ho gayi ho. Ye bachchon jaisi harkatein mat kiya karo. So what can I do? Are karodon ki jayadad hai meri. Tumhare siwa kaun hai waris iski? Itni badi business ko kaun sambhalega? Bolo, office kab jaoge? Dad, main Dubai mein nahi rehna chahti. I am not going to walk here. Mujhe aapka business India jaake handle karna hai. India? Yes. India mein kahan? North East, Dad. Priyanka Sharma dhan lakshmi capital invest koribone? Xapun sare mur agot teo bhal por kotha tu kobo paribone? Janibole sai thakok Xapunor thikona bisari. Hombar pra khoni barole khondhia 6:30 bajat aru nikha 9:30 bajat kebol Rengonit. নমস্কাৰ, মই তাইছিন আখতাৰ আৰু মই আপোনালোকক জনাব বিচাৰিছোঁ যে 11 অক্টোবৰত ৰিলিজ হ'বলৈ গৈ আছে অসমীয়া চিনেমা ৰত্নাকৰ, য'ত আছে আমাৰ অসমৰ কিং এণ্ড কুইনছ যতীন্দা বৰষাবা, নিশিতাবা আৰু বহুতো এক্টৰ এক্ট্ৰেছেছ আছে। আৰু মই আপোনালোক সকলোকে অনুৰোধ জনাইছোঁ যাতে আপোনালোক সকলোৱে আহে আৰু এই চিনেমাখন চাই, আৰু ময়ো চাবলৈ গৈ আছোঁ ফাৰ্ষ্ট ডে ফাৰ্ষ্ট শ্ব'। চ' লুকিং ফৰৱাৰ্ড টু ৰত্নাকৰ, অল দ্য বেষ্ট। সপোনৰ ঠিকনা বিচাৰি সহযোগ কৰিলে মাইথান TMT 600 নিৰ্মাণৰ মানদণ্ড আৰু ট্ৰেন্স গেট ডেম টকিং আৰু হকিন্স প্ৰেছাৰ কুকাৰ আৰু কেম্পাছ অৱ ৱক্ত হে হামাৰা।